মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ তোমালোকে এই দেশৰ পৰিস্থিতিৰ সময়তো সকলোৱে প্ৰতিটো বিষয়ে ভাল ধৰণে অধ্যয়ন কৰি আছা। সকলোৱে জ্ঞাত যে আমাৰ প্ৰায় 4 মাহতকৈ অধিক সময় ধৰি বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ হৈ আছে, সেয়েহে ছাত্ৰ-ছাত্ৰীসকলৰ পঢ়াৰ ওপৰত এটা কুপ্ৰভাৱ পৰাটো নিশ্চিত। সেয়েহে কৈছোঁ তোমালোকে নিজৰ ঘৰতে অধ্যয়নৰ ওপৰত যাতে সকলোৱে গুৰুত্ব দিয়া, কাৰণ আমি বিদ্যালয় খুলিব, বিদ্যালয়ত ক্লাছসমূহ হ'ব, আমি ভাল ধৰণে পঢ়িব পাৰিম, তেনেকুৱা এটা তোমালোকে মনোভাৱ লৈ থকাতকৈ তোমালোকে ঘৰতে প্ৰতিটো বিষয়ে তোমালোকে ভাল ধৰণে পঢ়িবলৈ চেষ্টা কৰা। কাৰণ বিশেষকৈ আমাৰ 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ আগন্তক তেওঁলোকৰ অতিকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা অৰ্থাৎ একাডেমিক কেৰিয়াৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা, তোমালোকৰ সেই পৰীক্ষাৰ বাবে তোমালোক সাজু হ'ব হ'ল, অৰ্থাৎ কঁকালত টঙালি বান্ধিব হ'ল। সেয়েহে তোমালোকে যাতে তোমালোকে সেই পৰীক্ষাৰ বাবে এটা তোমালোকে সুস্থ মনোভাৱ লৈ এটা তোমালোকে পজিটিভ অৰ্থাৎ ধনাত্মক তোমালোকে এটা ফলাফলৰ আশা কৰি তোমালোকে সেই পৰীক্ষাৰ কাৰণে মানে সাজু কৰা নিজকে। কাৰণ আমি নিজকে এটা যদি সুস্থ মনেৰে আমি এটা যদি মানে নিজৰ এটা ধনাত্মক চিন্তা চৰ্চাৰে যদি আমি মানে কামত আগবাঢ়োঁ, তেতিয়া আমি সেই কামত আচলতে নিশ্চয় সফলতা লাভ কৰিব পাৰিম। সেয়েহে কৈছোঁ তোমালোকে নিজৰ মনোবলটো কেতিয়াও তোমালোকে ভাঙি নেপেলাবা, যে এনেকৈ ল'বা যে মোৰ পৰীক্ষা হ'বই আমাৰ নিৰ্দিষ্ট সময়ত, গতিকে সেই পৰীক্ষাত মই ভাল ধৰণে উত্তীৰ্ণ হ'ব লাগিব, মই ভাল ধৰণে পাছ কৰিব লাগিব, মোৰ ঘৰখনৰ সন্মানৰ কথা আছে, মোৰ নিজৰ সন্মানৰ কথা আছে, বিদ্যালয়খনৰ সন্মানৰ কথা আছে, অঞ্চলটোৰ সন্মানৰ কথা আছে, সেয়েহে মই ভাল ধৰণে অধ্যয়ন কৰিব লাগিব, সেয়েহে মই পঢ়িব লাগিব। সেইকাৰণে তোমালোকক সকলোকে পুনৰবাৰ কৈছোঁ যাতে তোমালোকে ভাল ধৰণে পঢ়া, তোমালোকে পঢ়াৰ লগতে অন্যান্য কিছুমান মানে কাম কাজো কৰি থাকিবা। কাৰণ কেতিয়াবা আমাৰ একেৰাহে পঢ়ি থাকিলে আমাৰ মানে কি হয় মানে একঘেয়ামী হৈ পেলাই আমাৰ মানে পঢ়িবলৈ মন নোযোৱা হৈ যায়। সেয়েহে কৈছোঁ তোমালোকে পঢ়াৰ লগতে তোমালোকৰ ভাল লগা কিছুমান মানে দিশৰ ওপৰতো তোমালোকে গুৰুত্ব দিবা। আশা কৰিছোঁ মই কোৱা কথাখিনিৰ দ্বাৰা তোমালোকে কিঞ্চিত পৰিমাণে হ'লেও উপকৃত হ'বা। আজি মই 10ম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ ইতিহাস খণ্ডৰ শেষৰ অধ্যায় ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য নামৰ পাঠটোৰ খণ্ড 6 প্ৰশ্নোত্তৰসমূহ তোমালোকলৈ আগবঢ়াব বিচাৰিছোঁ। আশা কৰিছোঁ তোমালোকে প্ৰশ্নোত্তৰসমূহ প্ৰথমৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ মনোযোগেৰে চাবা, আৰু যদি তোমালোকে বহীত কৰা নাই তেনেহ'লে লিখি ল'বা। এতিয়া 6ষ্ঠ খণ্ডৰ প্ৰথম প্ৰশ্নটো হৈছে, বিহুৰ সমধৰ্মী হিচাপে নামনি অসমত উদযাপিত হোৱা 2টা স্থানীয় উৎসৱ উল্লেখ কৰা। এতিয়া উত্তৰটো মই পাঠ কৰি দিছোঁ। 1নম্বৰটো হৈছে দৰং জিলাৰ দেউল উৎসৱ আৰু পুৰণি কামৰূপৰ ভঠেলি। পিছৰ প্ৰশ্নটো হৈছে দৰঙৰ দুবিধ লোকনৃত্যৰ নাম উল্লেখ কৰা। এতিয়া দৰঙৰ দুবিধ লোকনৃত্যৰ নাম হৈছে ঢেপাঢুলীয়া আৰু বৰঢুলীয়া। কেইবাবিধো দৰঙৰ মানে লোকনৃত্য আছে, তাৰে ভিতৰত দুবিধ লোকনৃত্যৰ নাম হৈছে ঢেপাঢুলীয়া আৰু বৰঢুলীয়া। পিছৰ প্ৰশ্নটো হৈছে ভাৰতত থকা মূল নৃগোষ্ঠীকেইটা কি কি। এতিয়া মই উত্তৰটো পাঠ কৰি দিছোঁ। দাবীসকল অৰ্থাৎ মেডিটেৰিয়ানসকল, নৰ্দিক আৰ্যসকল, নিগ্ৰো গোষ্ঠী, অস্থিকসকল, মংগোলীয় গোষ্ঠী, প্ৰশস্ত মস্তিষ্কী গোষ্ঠীৰ লোকসকল, এইসকলে হৈছে ভাৰতত থকা মূল নৃগোষ্ঠী লোক। এতিয়া পিছৰ প্ৰশ্নটো হৈছে ভাৰতীয় সংস্কৃতিত ঐক্যৰ মাজত একতা সৃষ্টিকাৰী 3টা কাৰক উল্লেখ কৰা। মই উত্তৰটো পাঠ কৰি দিছোঁ যে ভাৰতীয় সংস্কৃতিত ঐক্যৰ মাজত একতা সৃষ্টিকাৰী 3টা কাৰক হ'ল হিন্দু ধৰ্মৰ স্বকীয় বহুত্ববাদিতা তথা উদাৰতা, 2নম্বৰটো হৈছে বিভিন্ন সময়ত গঢ়ি উঠা সাম্ৰাজ্যসমূহে সৃষ্টি কৰা ৰাজনৈতিক একতাৰ ইতিহাস, আৰু 3নম্বৰটো হৈছে শাসকসকলৰ ধৰ্মীয় তথা সাংস্কৃতিক উদাৰতা। এইখিনিৰ বাবে কি হৈছে ভাৰতীয় সংস্কৃতিত ঐক্যৰ মাজত এটা একতাৰ ভাৱ সৃষ্টি হৈছে। কাৰণ ভাৰতত বিভিন্ন ধৰণৰ জাতি ধৰ্মৰ লোকে বসবাস কৰে, বিভিন্ন ধৰ্মাৱলম্বী লোকে বসবাস কৰে, আৰু প্ৰত্যেক ধৰ্মৰ লোকৰে মানে কি হৈছে তেওঁলোকৰ নিজস্ব সুকীয়া সাহিত্য সংস্কৃতি থাকে। এই সুকীয়া অৰ্থাৎ বিভিন্নতা মাজত সাহিত্য সংস্কৃতি আছে যদিও, বা সাহিত্য সংস্কৃতিৰ মাজত এটা
মানে বিভিন্নতাই দেখা দিছে যদিও কিন্তু সেইবিলাকৰ মাজত এটা একতাই দেখা দিছে। সেয়েহে কোৱা হৈছে যে উনৈক্যৰ মাজত একতা সৃষ্টি। এটা পিছৰ প্ৰশ্নটো হৈছে প্ৰাচীন ভাৰতৰ স্থাপত্য নিদৰ্শনসমূহ ঘাইকৈ কি কি ভাগত ভগোৱা হৈছে। উত্তৰটো মই পাঠ কৰি দিছোঁ যে প্ৰাচীন ভাৰতৰ স্থাপত্য নিদৰ্শনসমূহক ঘাইকৈ চাৰিটা ভাগত ভাগ কৰা হৈছে। সেইকেইটা হ'ল মছজিদ, মঞ্জিল যিটোক আমি ৰাজপ্ৰসাদ বুলি কোৱা হয়, মোৱাৰা, মোৱাৰাটোক আমি মৃতকৰ সোঁত বুলি কোৱা হয়, আৰু মিনাৰ যিটো গম্বুজ অথবা কীৰ্তিস্তম্ভ বুলি কোৱা হয়। এতিয়া পিছৰ প্ৰশ্নটো হৈছে ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে তালিকাভুক্ত হোৱা ভাৰতৰ তিনিটা স্থাপত্য উল্লেখ কৰা। এতিয়া ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে তালিকাভুক্ত হোৱা মানে ভাৰতৰ তিনিটা স্থাপত্য হৈছে খাচীৰ স্তূপ, অজন্তাৰ গুহা আৰু তাজমহল। এইকেইটা ইউনেস্কোৰ দ্বাৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চিহ্নিত হৈছে। এইখিনিতে এটা কথা তোমালোকে জানিছো বা ইউনেস্কোটো হৈছে ৰাষ্ট্ৰসংঘৰ এটা সংস্থা আৰু ইয়াৰ ফুল ফৰ্মটো হৈছে ইউনাইটেড নেশ্যন এডুকেশ্যনেল চাইণ্টিফিক কালচাৰেল অৰ্গেনাইজেশ্যন অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় শিক্ষা বিজ্ঞান আৰু সাংস্কৃতিক সংস্থা, আৰু যিটোৱে সমগ্ৰ বিশ্বতে মানে শিক্ষা আৰু সংস্কৃতিৰ লগত জড়িত থকা সমস্যাসমূহ সমাধানৰ লগতে মানে বিভিন্ন ধৰণৰ বিশ্বৰ ৰাষ্ট্ৰসমূহলৈ অনুদান আগবঢ়াইছে আৰু যাৰ ফলত শিক্ষা সাংস্কৃতিৰ দিশটো আগবাঢ়ি গৈছে। এতিয়া পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ ভাস্কৰ্য শিল্প কলাৰ তিনিটা প্ৰধান শৈলী কি কি। এতিয়া মই উত্তৰটো পাঠ কৰি দিছোঁ। এক নম্বৰটো হৈছে গান্ধাৰ শিল্পকলা, দুই নম্বৰটো হৈছে মথুৰা শিল্পকলা আৰু তিনি নম্বৰটো হৈছে অমৰাৱতী শিল্পকলা। এইকেইটা হৈছে ভাৰতৰ ভাস্কৰ্য শিল্পকলাৰ তিনিটা প্ৰধান শৈলী। এতিয়া পিছৰ প্ৰশ্নটো হৈছে দেৱাল চিত্ৰৰ নিদৰ্শন থকা ভাৰতৰ তিনিখন ঠাইৰ নাম লিখা। এতিয়া দেৱাল চিত্ৰৰ নিদৰ্শন থকা ভাৰতৰ তিনিখন ঠাইৰ নাম হৈছে এক নম্বৰ অজন্তা, দুই নম্বৰটো বাঘ গুহা আৰু তিনি নম্বৰটো হৈছে চিত্ৰনাৱাচল। এতিয়া পিছৰ প্ৰশ্নটো হৈছে ৰঙালী বিহুৰ সাতদিনক কি কি নামেৰে জনা যায়। এতিয়া ৰঙালী বিহুৰ সাতদিনক গৰু বিহু, মানুহ বিহু, গোসাঁই বিহু, কুটুম বিহু, চেনেহী বিহু, মেলা বিহু, চেৰা বিহু নামে জনা যায়। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ, কাৰণ আমাৰ অতিকৈ বাপতি সাহোন বিহু তিনিটাৰ ভিতৰত ৰঙালী বিহুটো আমাৰ অতি মানে চেনেহৰ বিহু, আৰু এই ৰঙালী বিহুটোক আমাৰ মানে কি হৈছে সাতটা নামেৰে জনা যায়। আৰু ৰঙালী বিহুটো বিশেষকৈ মানে সাতদিনক মানে সাতদিনক সাতটা নামেৰে জনা যায়। সেইকেইটা তোমালোকক উল্লেখ কৰা হৈছে, আশা কৰিছোঁ তোমালোকে এইকেইটা মনত ৰাখিবা। এতিয়া পিছৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰাচীন কামৰূপ আৰু প্ৰাগজ্যোতিষৰ উল্লেখ থকা তিনিখন গ্ৰন্থৰ নাম উল্লেখ কৰা। য'ত কামৰূপ আৰু প্ৰাগজ্যোতিষৰ উল্লেখ থকা অসমৰ য'ত প্ৰাচীন নাম কামৰূপ আৰু প্ৰাগজ্যোতিষ আছিলে, আৰু তাৰে তিনিখন গ্ৰন্থৰ নাম হৈছে ৰামায়ণ, মহাভাৰত আৰু বিষ্ণু পুৰাণ। এই ৰামায়ণ আৰু মহাভাৰত আৰু বিষ্ণু পুৰাণত অসমৰ প্ৰাচীন কামৰূপ আৰু প্ৰাগজ্যোতিষৰ বিষয়ে উল্লেখ আছে। এতিয়া পিছৰ প্ৰশ্নটো হৈছে অসমত প্ৰচলিত তিনিবিধ লোকনৃত্যৰ নাম লিখা। এতিয়া অসমত প্ৰচলিত তিনিবিধ লোকনৃত্যৰ নাম হৈছে ওজাপালি, ঢেপাঢুলীয়া আৰু বৰঢুলীয়া। এতিয়া এইকেইটা হৈছে অসমত প্ৰচলিত লোকনৃত্য। এতিয়া আশা কৰিছোঁ তোমালোকে প্ৰশ্নোত্তৰসমূহ প্ৰথমৰ পৰা শেষলৈকে চাইছা, আৰু তোমালোকে সমাজ বিজ্ঞান বিষয়ৰ আটাইখিনি পাঠ তোমালোকে একাদিক্ৰমে পঢ়ি থাকিবা। আৰু মই মোৰ প্ৰায় পাঠসমূহ আদায় হ'বলৈ আৰু কেইটামান বাকী আছে সমাজ বিজ্ঞান বিষয়ৰ, আৰু সেই বাকী থকা পাঠসমূহ মই তোমালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম। আৰু এই পাঠসমূহ আগবঢ়োৱাৰ পিছতে মই তোমালোকৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিবিলাক মানে প্ৰশ্ন আহি গৈছে সেই প্ৰশ্নোত্তৰসমূহৰ ওপৰত আলোচনা আগবঢ়াম। আৰু যিসকলে মানে মোৰ এই চেনেলটোলৈ তোমালোকে নতুনকৈ আহিছা, তোমালোকে মোৰ এই ডেছক্ৰিপশ্যন বক্সত গৈ তোমালোকে মানে মোৰ আগৰ দিয়া পাঠসমূহ চাব পাৰিবা। অনাগত দিনত তোমালোকলৈ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই। ধন্যবাদ।